নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি কথা পাতিম নিফটি ফিফটিৰ ওপৰত। হয় বন্ধুসকল, আমি অতদিনে যে আমাৰ যে নিফটি ফিফটি আৰু ক'ব গ'লে চেনচেক্স, এই চেনচেক্স যে একেলগে তললৈকে যে যাই আছে, কাৰণটো কি হয় বন্ধুসকল? ইমান তললৈকে গৈ আছে, ইমান আমাৰ বজাৰ বৰ্তমান এতিয়া ভাল এটা কাৰেকশ্যন হৈছে, আমি এতিয়া কিনিব যাব লাগে নেকি সেইটো আলোচনা কৰিম, আৰু বজাৰ কিমান তললৈকে যাব পাৰে আৰু কিমান তললৈকে গ'লে আমি কিনা ষ্টাৰ্ট দিব পাৰোঁ, আমি সেইটো কথাৰ ওপৰত আলোচনা কৰিম। হয় বন্ধুসকল, গোটেইখিনি আলোচনা কৰিম, অকণমান টেকনিকেল এনালাইচিছ কৰি পেলাই আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিম যে টেকনিকেলি চাৰ্টে কি কয়, যে কিমান তললৈকে যাব পাৰে নিফটি, সেইখিনি আলোচনা কৰিম, সকলোখিনি আলোচনা কৰিম। বন্ধুসকল, কিছুমান এটা নতুন বস্তু শিকিব পাৰিব আপোনালোকে, যদি বিঘিনাৰ্ছ হয় টেকনিকেল এনালাইচিছ কেনেকৈ কৰিব লাগে অকণমান সেইটো আপোনালোকে আভাস পাব। তো স্কিপ কৰি ভিডিঅ'টো নাচাব বন্ধুসকল, আপোনালোকৰ কাৰণে হেল্পফুল হ'ব বুলি মই ভাবোঁ। তো আহক বন্ধুসকল, আমি ভিডিঅ'টো আগবাৰোঁ, কিন্তু নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল ন'টিফিকেশ্যনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। তো আহক বন্ধুসকল, আমি ভিডিঅ'টোলৈ আগবাৰোঁ। তো বন্ধুসকল, আমি এতিয়া চাব পাৰোঁ যে নিফটি আমাৰ এতিয়া আহি পেলাই এতিয়া 16,985 আহি গৈছে, আৰু সেইদিনা 17,000 হেৰিটো তলত, তাৰে তলতে ক্লজিং দিছে। আৰু আপোনালোকে চাব পাৰে চাৰ্টত, আপোনালোকক মই দেখুৱা যে আপোনালোকে পাঁচদিন চাব পাৰে যে তললৈকে গৈ আছে, আপোনালোকে চাব পাৰে তললৈকে গৈ আছে, আৰু তাৰ লগত আপোনালোকক মই দেখুৱা যে এক মাহত চাব পাৰে যে অকণমান ভলেটাইল, কিন্তু লাষ্টত গৈ পেলাই এই চাপৰ্টটো ভাঙি পেলাই সেইদিনা তাতে ক্লজিং দিছে। তো বন্ধুসকল, আমি এতিয়া কৰিব কি লাগে আৰু নিফটি ফিফটি কিমান তললৈকে যাব পাৰে? আমি বন্ধুসকল, মই টেকনিকেল চাৰ্টত চাই পেলাই মই গম পাইছোঁ যে নিফটি এতিয়া বৰ্তমান 16,732 এই লেভেলটোত অকণমান ছাষ্টেইন কৰিব পাৰে, আৰু এই লেভেলটোৰ পৰা ওপৰলৈকে উঠিব পাৰে যদি উঠে, আৰু এই যদি এই লেভেলটো ডাউন হয় আৰু তললৈকে যাব পাৰে। বন্ধুসকল, আমি এতিয়া টেকনিকেল এনালাইচিছ কৰি পেলাই যিটো বস্তু আমি চাব আপোনালোকক দেখুৱাব বিচাৰিম মই, তাৰ লগত আপোনালোকে চাব যে চেনচেক্সতো চেম পৰিস্থিতি, ডাউনে ডাউন। তো আহক বন্ধুসকল, বেছি সেই নকৰোঁ, আমি টেকনিকেল চাৰ্টত চাব বিচাৰ চাওঁ যে নিফটি কিমান তললৈকে যাব পাৰে। তো আহক বন্ধুসকল, তো বন্ধুসকল, আপোনালোকৰ আগত মই জিৰোধাত টেকনিকেল চাৰ্টখন খুলি থৈ দিছোঁ, আপোনালোকে ইয়াত চাব পাৰে। বন্ধুসকল, মই আপোনালোকে ইয়াত দুটা বস্তু দেখুৱা, ইয়াত চাব পাৰে বন্ধুসকল, যিমানখিনি আপোনালোকে এইখিনি জেগাতে আপোনালোকক মই দেখুৱা, অকণমান আপোনালোকক নজৰ দিব বন্ধুসকল, এইবোৰ চাওক, এইবোৰ গেপ আপ অপেন বুলি কয় বন্ধুসকল, এইখন নিফটি ফিফটি চাৰ্টৰ টেকনিকেল। তো এই গেপ আপ অপেন যিমানে হৈছে আপোনালোকে চাব পাৰে যে এই গেপবোৰ ফিল কৰিবলৈ তললৈকে নাহে আহে, এইটো টেকনিকেলি বন্ধুসকল, এইটো এটা কথা যে যদি গেপ আপ অপেন হয় তো সেই গেপবিলাক ফিল কৰিবলৈ কাৰণে নিফটি হওক যিকোনো ষ্টক হওক তললৈকে আহিবই, সেইটোক ৰিটেষ্ট বুলি কয় বন্ধুসকল, আৰু সেই কৰাটো ভাল। কিন্তু মই আপোনালোকে চাওঁ যে বন্ধুসকল, আপোনালোকে ইয়াত মই দেখুৱাব বিচাৰিছোঁ এই এই লেভেলটো, মই আপোনালোকক য'ত বাৰডাল এতিয়া দিছোঁ চাব পাৰে যে 16,739, আপোনালোকে ইয়াত চাব পাৰে 16,739 যিটো লেভেল আছে, সেই লেভেলটোৰ এটা গেপ আপ অপেন হৈছিল, আৰু সেই লেভেলটো এতিয়ালৈকে টেষ্ট কৰা নাই। কেইদিনমান আগলৈকে আপোনালোকে চাব যে ইয়াত যেতিয়া লাষ্ট আহিছিল টাউনলৈকে, তো তাৰে অকণমান আগৰ পৰা আৰু ঘূৰি গৈছে, কিন্তু সেই গেপটো ফিল নকৰিলে বন্ধুসকল, ৰিটেষ্ট কৰাই নাই এতিয়ালৈকে। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ যে এই লেভেলটো মই যে আপোনালোকক কৈছোঁ যে 16,732, তো এই বন্ধুসকল এই লেভেলটোৱে, এই লেভেলটোৰ পৰা যদি নিফটি যদি বাউন্স লয় বন্ধুসকল, তো বাউন্স ল'ব, আৰু যদি বাউন্স নলয় তেতিয়াহ'লে আকৌ তললৈকে আহিব, আৰু যদি আকৌ তললৈকে আহে কিমানলৈকে আহিব পাৰে বন্ধুসকল, আপোনালোকে চাব পাৰে যে এইখিনিত এটা গেপ আছে, এইটো চাওক বন্ধুসকল, অ' চৰি এইটো নহয়, এই ইয়াত বন্ধুসকল আপোনালোকে চাব পাৰে যে এইখিনিত আপোনালোকে দেখুৱাওক, এইখিনিত চাওক, এটা সৰু গেপ, কিন্তু এইটো ফিল হোৱা নাই, আৰু এই এই গেপটো আছিল আপোনালোকৰ বন্ধুসকল 15,800 লেভেলত। যদি আপোনালোকৰ ভগৱান কৰা এনেকুৱা নহওক বন্ধুসকল, যদি এই যদি এইটো ছাষ্টেইন নকৰে, এইটো ইমিডিয়েট হাৰ্ডেল বন্ধুসকল, এইখিনিলৈকেতো নিফটি এতিয়া আহিব লাগে, আৰু অহাটো বিচাৰোঁ মই, কাৰণ আহিলে ভাল, কাৰণ ওপৰলৈকে তেতিয়া যাব পাৰে। তো যদি এই লেভেলটোৰ পৰা বাউন্স লয় তেতিয়াতো ভালে, আৰু যদি বাউন্স নলয় বন্ধুসকল, তো এই 15,800 মানে ক'ব গ'লে আৰু 15,850 ইমানমান লেভেললৈকে আহিব পাৰে বন্ধুসকল নিফটি। তো তালৈকে আপোনালোকে সাজু থাকক, আৰু আপোনালোকে মই এতিয়া কওঁ যে আপোনালোকে কিনিব কেতিয়া পাৰে, তো বন্ধুসকল যেতিয়া এই যিটো আপোনালোকে আহিব যদি নিফটি আপোনালোকে পায় যে 16,732 লেভেলত, যদি বা তাতকৈ অকণমান তলত যদি ছাষ্টেইন কৰি থকা দেখা পায়, তো আপোনালোকে প্ৰথম ইনষ্টলমেণ্ট সদায় বাই অন ডিপ্ছ কৰিব বন্ধুসকল, ভাল ভাল ষ্টক যেনেকৈ এছিয়ান পেইণ্টছ হওক, বাজাজ ফাইনেন্স হওক, বাজাজ ফিনচাৰ্ভ হওক, HDFC বেংক, HDFC লিমিটেড, তো এনেকুৱা ধৰণৰ ভাল ভাল ষ্টক আছে বহুত বন্ধুসকল, তাতেই আপোনালোকে ইনভেষ্ট কৰিব। এতিয়া যদি আপোনালোকে বিগিনাৰ্ছ হয় বেলেগ ষ্টকৰ ফালে একেবাৰে নাযাব, মিড কেপ স্মল কেপ এতিয়া বৰ্তমান বহুত ৰিস্কি হৈ গৈছে, কাৰণ মাৰ্কেট যেতিয়া ডাউন হ'ব মিড কেপ স্মল কেপে চবকে মাৰি দিব বন্ধুসকল। তো সেইকাৰণে আপোনালোকক কৈছোঁ, তো আপোনালোকে চাব, তো আপোনালোকে বাকী আপোনালোকৰ নিজৰ ইচ্ছা বন্ধুসকল, মই আপোনালোকক হাক নিদিওঁ ইনভেষ্ট কৰিবৰ কাৰণে, কিন্তু মই এতিয়া কৈছোঁ লাষ্ট কেপ ষ্টকৰ লগত থাকক, যিমান পাৰে সিমান আপোনালোকৰ ভাল হ'ব। তো আৰু নেক্সট ইনষ্টলমেণ্ট আপোনালোকক মই ক'ব, মই আপোনালোকে দেখুৱাইছোঁ যে 15,850 এনেকুৱা 15,850 লেভেলত যদি আপোনালোকে নিফটি আৰু নেক্সট পায়, তেতিয়াহ'লে নেক্সট ইনষ্টলমেণ্টটো আপোনালোকে বাই অন ডিপ ষ্ট্ৰেটেজি ইউজ কৰি পেলাই নেক্সট ইনষ্টলমেণ্টটো লগাব পাৰে। তো বন্ধুসকল এনেকৈ আশা কৰোঁ আপোনালোকে অকণমান বুজিবৰ কাৰণে
অজেছে বেছি ভালকৈ বুজাব পৰা নাই মই গম পাইছোঁ, কিন্তু তথাপি বন্ধুসকল কম সময়ৰ ভিতৰত ভিডিঅ'টো শেষ কৰিব লাগে। তো এনেকৈ জলদি জলদিকৈ বুজাইছোঁ, কিছু যদি অকণমান হ'লেও তো আভাস পাইছে, যদি অকণমান হ'লেও আভাস পাইছে আপোনালোকে মোক কমেণ্ট বক্সত নিশ্চয় জনাব বন্ধুসকল। তো আজিলৈকে আহিছোঁ বন্ধুসকল, নেক্সট ভিডিঅ'ত লগ পাম, ষ্টকৰ ভিডিঅ' আনিম, ভাল ভাল ষ্টকৰ ভিডিঅ' আনিম বন্ধুসকল, জাষ্ট ছাবস্ক্রাইব কৰিব বন্ধুসকল আৰু মোক ছাপোৰ্ট কৰক। তো আজিলৈকে আহিছোঁ, বাই বাই।